নমস্কাৰ বন্ধু বান্ধৱীসকল ভিজ্ঞাচী গডফাৰ্মৰ পৰা মই ললিত এনেকুৱা ঘটনা মই আগে কোনোদিন দেখা নাই এটা অদ্ভুত কাহিনী এইটো চাওক দুটা পোৱালি একেলগে জইন হৈ আছে এই দেখিছে দুখন মুখ আছে আৰু চাৰিটা ঠেং ইফালেও আছে পিছফালেও চাৰিটা ঠেং আঠটা ঠেং এয়া দেখা পাইছে দুখন মুখ মানে দুটা পোৱালি একেলগে জইন হৈ আছে যেতিয়া জন্ম হৈছে একেলগে জইন হৈ আছে আৰু দেখিছে এয়া দুটা ঠেং এইফালে আছে এফালে দুটা ঠেং আৰু মাজত দেখিছে দুডাল নেগুৰ আছে আৰু মানে দুইফালে এই মাজৰ দি এটা ফাটিব লাগিছিল এইটো দেখিছে মাজদি ফাটিব লাগিছিলে এই দুডাল নেগুৰ আৰু সম্পূৰ্ণ মানে কি পিঠিয়া পিঠিকৈ জইন হৈ আছে দেখা পাইছে মানে দুটা পোৱালি এটাই হৈ আছে আৰু সম্পূৰ্ণ হৈছে দুডাল নেগুৰো ধুনীয়াকৈ হৈছে আৰু ঠেংকেইটাও ধুনীয়াকৈ হৈছে আৰু দুখন মুখ আছে মুখকেইখনো দেখুৱাম মানে কি এটা অদ্ভুত কাহিনী ইটো এনেকুৱা দৃশ্য মই কোনোদিন আগত দেখা নাই সেইবাবে ভাবিলোঁ আপোনালোককো বস্তুটো দেখুৱাওঁ এইটো চাৰ্জাৰী কৰি পেলাই উলিওৱা হৈছে এইটো নৰ্মেল ডেলিভাৰী হোৱা নাই চাৰ্জাৰী কৰি উলিওৱা হৈছে ইয়াত দেখিছে পিছফালে মানে কি এই জেগাটোকোত মানে বস্তুটো ফাট ফাটিব লাগিছিলে মানে দুইফালে কি হ'ল আঠা লাগি থকা নিচিনাকৈ লাগি আছে পিঠিয়া পিঠিকৈ লাগি আছে এইফালে দেখিছে এই দুটা ঠেং একদম ধুনীয়া হৈ আছে এইফালৰ এই দুটা ঠেং মানে হ'ব লাগিছিলে কি এই নেগুৰডাল দেখিছে নহয় এই নেগুৰডালৰ মাজতে যদি ফাটি গ'ল হয় বস্তুটো তেতিয়াহ'লে দুটা পোৱালি ধুনীয়াকৈ হ'ল হয় কিন্তু এইটো মানে কি ভগৱানৰ লীলা কেনেকুৱা এটা দৃশ্য দেখিলে আচৰিত লাগে আৰু এইফালে চাওক এই দুখন মুখো আছে দেখিছে দুইটা এইখন দেখিছে এইফালে এই দুটা ভৰি আগফালৰ পিছফালৰ সেই দুটা দুটা আছিলে এইফালেও এই দুখন মুখ আছে আৰু ইফালেও দুটা ভৰি সিফালেও দুটা ভৰি এইফালেও এখন মুখ দেখিছে ইয়াত ধুনীয়াকৈ মুখখন সম্পূৰ্ণ হৈছে কাণ নাক সম্পূৰ্ণ হৈছে আৰু এইফালেও দেখিছে এইখনো সম্পূৰ্ণ মুখখন আছে কাণ আছে চকু আছে খালী কি দুইটা একেলগে জইন হৈ থকাৰ কাৰণে এনেকুৱা পৰিস্থিতি হ'ল যদি ভাগ হৈ গ'ল হয় দুইটা সুন্দৰ পোৱালি হ'ল হয় কিন্তু পোৱালিকেইটা গ্ৰ'থো বৰ বেয়া নাছিলে খুব সুন্দৰ হৈছিলে কিন্তু এই দেখিছে মানে দুইটাৰে ডিঙিখিনি মানে জেগাটোকুত য'ত দুইখন মুখ দুফালে হ'ল আৰু ঠেংকেইটাও ইফালে সিফালকৈ হ'ল কিন্তু একেলগে জইন হৈ থাকিলে দেখা পাইছে এটা অদ্ভুত সৃষ্টি দেখিলে আচলতে গাৰ নোম শিঞৰি উঠা জ্বৰ জৰিয়া পোৱালিটো হয় কিন্তু এনেকুৱা দৃশ্য দেখা নাই দুইটা একেলগে একেটাতে জইন হৈ পেলাই আছে এটা অদ্ভুত দৃশ্য এইটো নৰ্মেল ডেলিভাৰী হোৱা নাই এইটো চাৰ্জাৰী কৰি ওলোৱা হৈছে মানে পেট ফালি পেলাই বহুত মানুহে যুঁজি পেলাই টানিব লগা হৈছে আৰু খুব কষ্ট হৈছে কেইবাজনীও ধৰি পেলাই তাক টানিব লগা হৈছে তেতিয়াহে ওলাইছে এইটো লিগ্নকেন টু পাৰ্চেণ্ট লোকেল এন চি চি আ দি পেলাই ৰেডি কৰা হৈছে কৰি সম্পূৰ্ণ ৰেডি হোৱাৰ পিছত তাক পেটটো ফালি পেলাই তাৰ ভিতৰৰ পৰা পোৱালিখিনি উলিওৱা হৈছে যিহেতুকে বহুত ডাঙৰ আছিলে নৰ্মেল ডেলিভাৰী হ'ব পৰা নাছিলে কাৰণ ইফালেও ঠেং সিফালেও ঠেং সেইবাবে এনেকৈ পেটফালি উলিয়াব লগা হৈছে আৰু দেখিছে তলফালেও মানে পেচাপৰ ৰাস্তাদিও তাৰ ঠেংকেইটা ওলাই আছে আৰু ওপৰফালেও দেখিছে ঠেং মানে ইফালেও ঠেং সিফালেও ঠেং যাৰ বাবে নৰ্মেল ডেলিভাৰী সম্ভৱ নাছিল তেন্তে আজিলৈ ইমানেই বন্ধুসকল যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিব আৰু যিসকলে চেনেলটো নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি লগত থকা বেল একাউণ্টটো দবাই থ'ব এনেকৈ ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে আৰু যদি কিবা সুধিব লগা থাকে কমেণ্ট ছেকশ্যনত গৈ কমেণ্ট কৰিব তেন্তে পুনৰ লগ পাম এটা নতুন বিষয়ৰ সৈতে জয় অসম নমস্কাৰ